তেখেতে হুৰাত্মক অৱস্থাত স্কুললৈ আহে, প্ৰত্যক্ষ প্ৰমাণ মই নিজ চকুৰে দেখিছোঁ। আজি দুদিনৰ আগত তেওঁ ইয়াত মদৰ নিচাত গাড়ীৰ ভিতৰত তেওঁক অচেতন অৱস্থাত পৰি আছে। তেওঁ পুত্ৰক খবৰ দিয়া হৈছিলে, তেওঁ পুত্ৰই ইয়াত আহি তেওঁক প্ৰহাৰ কৰিছে। প্ৰহাৰ কৰা স্বত্তেও আমি তেখেতক বুজাই মেলি ঘৰলৈ পঠিয়াই দিছোঁ। আৰু এইখন স্কুলৰ এজন হেডমাষ্টৰ কোনো প্ৰয়োজনীয়তা নাই ইয়াত, কাৰণ কেলে এজন শিক্ষকে যদি, প্ৰধান শিক্ষকে এনেকুৱা এটা পবিত্ৰ এটা অনুষ্ঠানত যদি এনেধৰণৰ কিছুমান হুৰাত্মক অৱস্থাত আহি মাদক দ্ৰব্য সেৱন কৰি স্কুলখনৰ শৈক্ষিক পৰিৱেশটো বিনষ্ট কৰে, তেনেকুৱা এজন প্ৰধান শিক্ষকক ইয়াৰ প্ৰয়োজনীয়তা কিয় আছে?